বন্ধুসকল, মই যদি আপোনালোকক সুধো মিয়া খালিফাই ব্লু ফিল্মত কাম কৰি এতিয়ালৈকে মুঠ কিমান টকা ইনকাম কৰিছে, তেতিয়া আপোনালোকৰ উত্তৰ হ'ব 100 কৰোৰ, 200 কৰোৰ, 300 কৰোৰ। কিন্তু বন্ধুসকল, এইটো সত্য নহয়। মিয়া খালিফাই ব্লু ফিল্মত কাম কৰি মাত্ৰ 8 লাখ ইণ্ডিয়ান টকা ইনকাম কৰিছে, আৰু এইটো তথ্য মিয়া খালিফাই নিজে জনাইছে। তো বন্ধুসকল, ধন্যবাদ।